ايوه ما هابي بيرثدي تو يو، هابي بيرثدي تو يو. শুধু বার্থডে গেলাম আর এটা কে কাটবো আমার বার্থডে গেলে মমজলো দে মমজলো মমজলো দে মমজলো ওয়া দিসলাম কৃষ্ণ এই রাতি 12টা বাজে দেখছা গাইস দেখা পাইছি না আমার আহন দুটা এই রাতি কি হচ্ছে মই একদম এক্সপেক্টে করা নাছিল এই ফেলা আমার মায়ও জড়িত আছে গ্লাল খাম মই গাইস 1% হওয়া নাছিল জানে না আমার ই থাকবা আইছি মই ভাবছো কি তাহার কালী পূজা আছে সেইকাৰণে ৰাতি পুৱাৰ কাৰণে মানে ফুল তুলো কি লাগব সেইকাৰণে ভাইটিৰ লগত থাকবা আইছো ৰাতিপুৱা দুটাই মিলি কামখিনি কৰব মই গাইছ লাইফত ফাৰ্ষ্ট টাইম চাৰপ্ৰাইজ পাইছো কান্দি ল'ব লাগে কৰিছে দেখা পাইছি না ইমান ধুনীয়াকে কেক চেক লৈছি ভগৱান কৃষ্ণ ভাই কেইটা পালি আৰু জীৱনটোত কি লাগে যাওঁতে বেছি সেই নকৰিব গাইজ ইগনৰ মাৰি দিম দে Happy birthday to you. Happy birthday to you. Happy birthday, dear Ba. Happy birthday to you. তো গাইস এই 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 মায়া হাই তার তো গাইস কি বলে কম মানে মই মানে বিরাট ডাঙর সারপ্রাইজ হয়ে গেছো ৰাতি 12টাত কোনোবাই মেছেজ দিব বা কিবা কৰিব উইচ কৰিব সেইবিলাক মানে মানে কাৰ বাৰ্থডেত উইচ কৰিব মানে ভাবাই নাই কোনোবাই বাৰ্থডেত উইচ কৰিব কাৰণ মোৰ সেনে স্পেচিয়েল মানুহ নাই এতিয়া ভাইটি হুম কৰিলে এনেই কৰিব বা হেপি বাৰ্থডে বুলি কিনে তো এনেহেনকে যি আহোন এই সারপ্রাইজ প্ল্যানিং করব মই ভাবাই রাছিল তো গাইস যে নহক আহাং গতে কথাকে পুরা দিলছে ধন্যবাদ দিছ কি গম মুখা ধুই দক গাইস এটা মুখা ধুই গা পা মানে মুখা ধুই কিনে আর বাকা দিবা লাগে মই বড়িয়াকে এক ঘুন্টি পাইছো এ পাই কিনে আর মুখ মানে বাহিরত যাবা মাতিও ভাবা উঠে বাহিরত যাওয়া আমার ভয় লাগে বলে গেছি আগে বছর কিন্তু বাহিকে মাতে মই ধুনিয়াকে আইছো আহি কিনে এই অবস্থা গাইস দেখাবা লাগে তো হেল্ল' গাইজ গুড মৰ্ণিং পোনপ্ৰথমতে আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ তো গাইজ ৰাতি মানে মই ভিডিঅ' বনাইছোঁ যদিও মানে ইণ্ট্ৰ দিয়া নহ'ল কাৰণ ৰাতি ভিডিঅ' আৰম্ভ ময়ো কৰা নাই তাহোন কৰছি আৰু তাহোন ভিডিঅ' চিডিঅ' কৰিব বুলি মইতো গম নাপাওঁ না গাইজ যিয়ে নহওক আজি যিহেতু 5 ছেপ্টেম্বৰ সেয়েহে মোৰ তৰফৰ পৰা প্ৰতিগৰাকী শিক্ষাগুৰুলৈকে শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু গাইজ তাৰে পিছত আহে মোৰ বাৰ্থডে তাৰমানে শিক্ষক দিৱসটো মই জন্মৰ আগৰ পৰা চলি আছে গাইজ তো তাৰ পাছতে মই জন্মিছোঁ তাৰপিছতহে মোৰ বাৰ্থডে গাইজ তো যিয়ে নহওক মোৰ বাৰ্থডে হিচাপে মোৰ বহুতে মোক ফেচবুক হোৱাটছআপ ইনষ্টাগ্ৰাম ইউটিউব চবতে মানে শুভেচ্ছা দি আছে মেছেজ কৰি আছে সকলোকে পূৰা হৃদয়ৰ পৰা ধন্যবাদ দিছোঁ তো আপোনালোকৰ কৰ্মব্যস্ততাৰ মাজতো যে মোলৈ অকণমান সময় উলিয়াই শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছে তো তাৰ বাবে ধন্যবাদ
যিখিনি পাৰো সকলোকে ৰিপ্লাই কৰিছো আৰু যদি কাৰোবাক মই ৰিপ্লাই কৰিব পৰা নাই তেনেহলে মোক মানে বেয়া চা নাপাব আৰু ইমানখিনি ৰিপ্লাই কৰাটো সম্ভৱ নহয় যিখিনি হয় সম্ভৱ সেইখিনি মই ৰিপ্লাই কৰিছো পৰাখিনি তো আশা কৰো আগলৈ মোক এনেদৰে মৰম আশীৰ্বাদ দি যাব আৰু গাইজ আজি মোৰ বাৰ্থডেৰ লগতে মোৰ ইনষ্টাগ্ৰামত 10K ফেমিলি কমপ্লিট হ'ল সেয়েহে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানখিনি মৰম আৰু ছাপৰ্টৰ বাবে আশা কৰোঁ আগলৈ আপোনালোকে এনেদৰে মোক মৰম আৰু ছাপৰ্ট কৰি যাব আৰু গাইজ মায়ে বোলে এতিয়া মন্দিৰৰ পৰা আহে মাক লৈ মন্দিৰক লৈ যাওঁ গাইজ বলক তো গাইজ এতিয়া ওলাইছো মানে আমি মন্দিৰতে পাইছো আৰু গাইজ আজি একলা মৰে বাৰ্থডে নহয় এই মোৰ টিকলি ভণ্টিজনীৰ বাৰ্থডে হাই বুলি কৈ দি হাই হাই তো গাইজ আজি তাইৰ বাৰ্থডে মোৰ বাৰ্থডে দুটাৰ বাৰ্থডে একেলগে জন্ম হৈছো গাইজ আমি দুটা একে সমান ডাঙৰ হয় না নহয় কথা কবা আহিছে আমি গাইছ একে সমান ডাঙৰ তো গাইছ আজি তাইৰ বাৰ্থডে মোৰ বাৰ্থডে আৰু গাইছ এতিয়া যাব আছো মন্দিৰত পাছত মানে কি গাইছ তাহাৰ আছে নাৰায়ণ পূজা কৰিব বাৰু আৰু আমাৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰা ৰাতি সেইকাৰণে নহ'ব হেপী বাৰ্থডে মইনা দুয়োটাই দুটা কওঁ নেকি চেম টু ইউ মানে আৰু এটা টেকনা আলছি গাইছ এইপিনে মইনা আমাৰ আৰু গাইছ আমি এতিয়া গোটেইকেইটা মানে যাম মন্দিৰত ক'ৰ মন্দিৰত যাম সেয়া গম পাব ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক এইপিনে ও হাই বোলে এইপিনে আমাৰ টিকলা এটা ঐ কি মোবাইল চাই থাকা তই কিবা কৈ হাই কচোন ভালকৈ কওঁ ভালকৈ কওঁ শুনাই মানে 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 শুনাই নাই শুনাকে কওঁ মানে হাই গাইছ ইয়াৰ মাতটো ইমান সৰু যিয়ে নহওক গাইছ মন্দিৰত যাওঁ বুলি ভাবিছোঁ এইপিনে আমাৰ বৌ আহি ওলাই আছে মায়ে বৌৱে ওলছে গাইছ দেখিছে না তো গোটেইকেইটা মন্দিৰত যাওঁ গাইছ বলক আৰু গাইছ দেখা পাইছে না আজি মন্দিৰত বহুত মানে বহুত মানুহ গাইছ দেখা পাইছে না আৰু গাইছ মই ঠগি পাতি থকাৰ সময়ত গাইছ এই ব্লাৰ ব্লাৰ যে ভিডিঅ' ক্লিপটো দেখা পাইছে এই ভিডিঅ' ক্লিপটো গাইছ মানে আমাৰ ভণ্টি মানে মইনাই এইকেইটা ভিডিঅ' কৰিছে এইবিলাক তাইয়ে কৰিছে ভিডিঅ' মানে আৰু ভালকৈ নাজানো যদিও তাই কৰিছে যে সেয়ে বহুত আৰু একদিন তাইয়ে মোৰ নিচিনা ভিডিঅ'গ্ৰাফাৰ হ'ব আৰু গাইছ আৰু এইপিনে আমাৰ মাজু খুৰী মই বহি থকা দেখা পায় তাইৰ পৰা মোবাইলটো আগত দি কিনে ফটো কৰিছে না ভিডিঅ' কৰিছে তাইহে জানে গাইছ আমি মন্দিৰৰ পৰা মানে ফাইনেলি আহিছোঁ মানে গৰমৰ কাৰণে অৱস্থা বেয়া ভিডিঅ' চিডিঅ'ৰ কাৰণে মানে ইচ্ছা নাই তথাপিতো মানে কি গৰমৰ কাৰণে মানে ভিডিঅ' কৰাৰ কাৰণে এনাৰ্জিয়ে নাই তো গাইছ এতিয়া মইনা আৰু মই বাৰ্থডে চেলিব্ৰেশ্যন কৰিম তো ভিডিঅ'টো স্কিপ নকৰিব গাইছ চাই থাকক নে মইনা তো লেটছ গো তো গাইছ সকলোৱে জানে আজি আমাৰ মইনা আৰু মোৰ বাৰ্থডে তো মইনা আৰু মোৰ বাৰ্থডে হিচাপে আমি দুটা মানে গাইছ বাৰ্থডে চেলিব্ৰেশ্যন কৰিম মইনা কেক কাটিনা কাটিম গাইছ আমি এতিয়া কেক কাটিম বাৰ্থডে চেলিব্ৰেশ্যন কৰিম পুৰা ধামাকা বাৰ্থডে চেলিব্ৰেশ্যন হ'ব আৰু মোৰ ইনষ্টাগ্ৰামত কিমান হ'ল 10,000 আৰু 10,000 ছাবস্ক্ৰাইব ফলোৱাৰ্ছ আৰু আমাৰ দুটাৰ বাৰ্থডে একেলগে তো আমাৰ মানে তিনিটা চেলিব্ৰেশ্যন একেলগে ধামাকা হ'ব গাইছ বম জব্দ হ'ব তো এতিয়া কেক কাটিব লাগে আমি ভিডিঅ'টো স্কিপ নকৰিব গাইছ জব্দ ভিডিঅ' আমাৰ দুটাৰ আজি ধামাকা বাৰ্থডে পাৰ্টি কৰিম গাইছ কেক কাটিম এতিয়া আমি Happy birthday to you, dear Moina. Happy birthday to you. No, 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 no. Camera, man. I'm a tamaka. আমাৰ ধামাকা বাৰ্থডে চেলিব্ৰেশ্যনৰ কেনে লাগছে কেনে লাগছে আমি কেক কাটিলো বাৰ্থডে আমাৰ চেলিব্ৰেশ্যন কেনে লাগছে কমেণ্ট কৰি জনাব মানে সৰু সৰু কিছুমান মানে সুখেৰে মানে জেঠাক লাগিব হয় না নতুন চলাটোতকৈ গুচিছা এনে খাই থৈ দিয়া একেলগে